পিছতে গৈ গৈ বহাগী পালেহি, চেনৰ ৰঙালী বিহুটো এতিয়া পদূলিৰ মুখত। শদিয়াৰ পৰা ধুবুৰীলৈ, বৰাকৰ পৰা ব্ৰহ্মপুত্ৰ উপত্যকালৈ অসমৰ প্ৰতিটো প্ৰান্তত দেখা গৈছে ৰঙালী বিহুক আদৰৰ কাৰণে বিহুৰ আখৰা। বৰপেটা জিলাৰ সৰভোগৰ ঐতিহাসিক গান্ধী ভৱনত বৰ্ণগাঁও ৰং এনাদৰি বিহু হুঁচৰি দলে আজি কেইবাদিন ধৰি বিহুৰ আখৰা চলাই আহিছে। আহক আমি চাওঁ বৰ্ণগাঁও ৰং এনাদৰি বিহু হুঁচৰি দলৰ কেইটামান আখৰাৰ দৃশ্য। মই বৰ্ণগাঁও ৰঙানাজৰি যুৱা দলৰ তৰফৰ পৰা সৰ্বভোগবাসীৰ হৈ গোটেই অসমবাসীক ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ।